হেল্ল' দস্ত' কেনেকুৱা আছে আপুনি ক'ল চ' আজি আৰু এটা নতুন ভিডিঅ' এতিয়া আপোনালোকৰ মাজলৈ আহি গ'লোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক এনেকুৱা এটা ইম্পৰ্টেণ্ট কথা ক'ম যোনটো কথাই আপোনালোকক আগলৈ যদি আপোনালোকে ষ্টক মাৰ্কেটেৰে হওক বা মিউচুৱেল ফাণ্ডতে হওক যদি ইনভেষ্ট কৰে ইনভেষ্ট কৰাৰ ফলত য'ত কিছুমান আপোনালোকে ভুল কৰে যাতে সেইবোৰ ভুল আপোনালোকে নকৰে তো আজি এই ভিডিঅ'টোত মই আপোনালোকে সেইবোৰ কথা ক'ম যিবোৰ কথা মানুহে ইনভেষ্ট কৰাৰ আগত বহুত কথা ভাবি চিন্তি ইনভেষ্ট কৰে কিন্তু ইনভেষ্ট কৰাৰ পাছত আমি কি কৰিম যে আপুনি এটা কোম্পানীত ইনভেষ্ট কৰিলে বা এটা মিউচুৱেল ফাণ্ডত আপুনি ইনভেষ্ট কৰিলে তাৰপিছত আপুনি কি কৰিব আপুনি কোনবোৰ কথা মানি চলিব লাগিব কোনবোৰ কথা শিকিব লাগিব তো সেই তাৰে ওপৰত মই আজি এই ভিডিঅ'টো বনাইছোঁ আৰু এই ভিডিঅ'টো বনোৱাৰ আগত এই ভিডিঅ'টো মই এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা মই কথা কৈ দিওঁ যে মই কোনো ছেভি ৰেজিষ্টাৰ্ড নহয় মই ডিছক্লেমাত দি দিছোঁ যে যদি আপোনালোকে ষ্টক মাৰ্কেট বা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে আপোনালোকে নিজৰ ৰিক্স কেপাচিটি মেইনটেইন কৰি ইনভেষ্ট কৰিব আৰু কোনোবা এটা শ্বেয়াৰ বা কোনোবা এটা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰাৰ আগত আপোনালোকে ভালকৈ প্ৰপাৰ নলেজ লৈ ইনভেষ্ট কৰিব ত' বেলেগ আপোনালোকৰ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ফাৰ্ষ্ট কথা আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ম যে আমি যে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰোঁ ইনভেষ্ট কৰাৰ ফলত আমি ইনভেষ্ট কৰিলোঁ বা এটা কোম্পানী আমি বিজনেছত ইনভেষ্ট কৰিলোঁ বা এটা শ্বেয়াৰ কিনিলোঁ তাৰপিছত আমি কি কৰিম বহুত মানুহে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি মানে ফেইল হয় মানে যে কৈছে ষ্টক মাৰ্কেটত হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহ ইনভেষ্ট কৰে কিন্তু তাৰ ফলত নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ ফেইল হয় আৰু ওৱান পাৰ্চেণ্ট মানুহ ছাকচেছফুল হয় ত' কিয় সেই নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ ফেইল হয় ত' তাৰ ওপৰত মই ভিডিঅ'টো এটা ভিডিঅ' বনাইছোঁ আপোনালোকৰ যদি চোৱা নাই মই আই বটন বা ডেছক্ৰিপশ্যনত দি দিম কিন্তু যে নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ যে ফেইল হয় কিয় ফেইল হয় কাৰণ সেইবোৰ মানুহৰ ধৈৰ্য নাথাকে যে ষ্টক মাৰ্কেটত যদি ইনভেষ্ট কৰি আপোনাৰ যদি ধৈৰ্য্য নাথাকে তেনেহ'লে আপোনালোকে কোনোদিনে ষ্টক মাৰ্কেটত ছাকচেছফুল হ'ব নোৱাৰে যদি আপোনালোকে এটা ফাণ্ডামেণ্টেল ভাল কোম্পানীত ইনভেষ্ট কৰিছে যদি সেই কোম্পানীটোৰ বেলেঞ্চ শ্বিটৰ পৰা আদি কৰি প্ৰফিট লছ চবখিনি ভাল আৰু আপোনালোকে জানে যে এটা কোম্পানী মানে কি আপুনি যোনটো কোম্পানীত ইনভেষ্ট কৰিছে সেই কোম্পানীটোক আগৰ মানে আপুনি আজিৰ দিনটোৰ পৰা আপুনি যদি পাঁচৰ দহ বছৰ বিছ বছৰলৈ আপুনি যদি চাই যে অঁ কোম্পানীটো ফিউচাৰ গ্ৰ'থ আছে যোনটো কোম্পানীত মই ইনভেষ্ট কৰিছোঁ সেই কোম্পানীটোৱে মোক মানে কি বহুত পইচা মানে বনাই দিব পাৰিব মই যিমানখিনি ইনভেষ্ট কৰিছোঁ তাৰ মানে হাজাৰ গুণ লাখ গুণ কৰৰ গুণ কৰি দিব পাৰিব কিন্তু আপোনালোকে যদি সেই সেনেকুৱা এটা কোম্পানীত ইনভেষ্ট কৰি আপোনালোকৰ যদি ধৈৰ্য নাথাকে আপোনালোকে ষ্টক মাৰ্কেটৰ পৰা যিমানখিনি পইচা ইনকাম কৰিব লাগিছিল বা যিমানখিনি প্ৰফিট আপোনালোকে জেনেৰেট কৰিব লাগিছিল সিমানখিনি প্ৰফিট জেনেৰেট নকৰিব কাৰণ কিয় আপোনালোকৰ ধৈৰ্যটো নাথাকিল মাৰ্কত আপুনি ইনভেষ্ট কৰাৰ লগতে আপুনি শিকাৰ লগতে আপোনালোকৰ চাইক'লজিও মানে কি মেইনটেইন কৰি চলিব লাগিব আৰু চাইক'লজিটিও হ'ল আপোনালোকৰ ইম'চন ধৈৰ্য গোটেইখিনি আপোনালোকৰ কণ্ট্ৰল কৰি চাব লাগিব কেনেকুৱা চিষ্টেমত ইম'চন কেনেকুৱা চিষ্টমত মই আপোনালোকক উদাহৰণ দিওঁ ছাপ'জ আপুনি ইষ্টমাৰত ইনভেষ্ট কৰিছে আপোনালোকে ভাবিলে ইম'শ্যন মানে এটা কোম্পানীৰ লগত বহুত ইম'চনেলি মানে কানেক্ট হৈ গ'ল আৰু তাৰপিছত আপোনালোকে মানে কি কিছুমান ভুল কৰে যে এই লাভ বেছি মানে পইচা ইনভেষ্ট কৰি যি এটা কোম্পানী এতিয়া লাষ্ট বাই চান্স সেই কোম্পানীটো যদি ভালকৈ চলি গ'লটো আপোনালোকৰ লাভ হ'ল যদি সেই কোম্পানীটো ফ্ৰত বা পাছলৈ ডুব গুচি যায় আপোনালোকৰ গোটেইখিনি পইচা মানে কি লষ্টত গুচি যায় সেইকাৰণে এটা কোম্পানী ইম'চনেলি কানেক্ট নহয় আপোনালোকে সেনেকুৱা কোম্পানীত দহটাত ইনভেষ্ট কৰক যাতে আপোনালোকৰ নটা কোম্পানী ডুব গ'লেও বা যে এটা কোম্পানী আপোনাৰ মানে কি কেপিটেলখিনি ছেভ কৰিও আপোনাক প্ৰফিট জেনেৰেট কৰি দিয়ে যাতে সেনেকুৱা ছিষ্টেমত আৰু যেনেকৈ আপোনালোকে মই যাওঁ ক'লোঁ ধৈৰ্য আপোনালোকে মানে কি ধৈৰ্য থাকিব লাগিব যে আজি ষ্টক মাৰ্কেটত যদি ইনভেষ্ট কৰি আপোনালোকে যদি কালি পৰহি তেতিয়াৰে একমাহ দুই মাহ পিছত যদি আপোনালোকে আপোনাৰ পইচা এনি যদি দহ গুণ বিছ গুণ কৰিব বিচাৰে নহ'ব কিন্তু আপোনালোকে যদি দহ বছৰ বিছ বছৰ যদি সেই কোম্পানীটোক দিয়ে আপোনালোকে কম্পাউণ্ডিং ৰেটত আপোনালোকে বহুতখিনি মানে কি ইম্প্ৰুভ কৰিব পাৰিব কম্পাউণ্ডিং কি বস্তু যে আপোনালোকে যদি ষ্টক মাৰ্কেটৰ পৰাই বা মিউচুৱেল ফাণ্ডৰ পৰা যদি আপুনি ফিফটিন পাৰ্চেণ্টৰ পৰা যদি টুৱেণ্টি পাৰ্চেণ্ট প্ৰত্যেক বছৰে যদি ৰিটাৰ্ণ পায় সেইটো ৰিটাৰ্ণছে আপোনালোকে কম্পাউণ্ডিং ৰেটত আপোনাক বহুতখিনি পইচা জেনেৰেট কৰি দিব পাৰিব কিন্তু সেই বস্তুটো নাজানাৰ ফলত বহুতখিনি ৰিটেইল ইনভেষ্টাৰ বা বিগিনাৰ মানে ৰিটেইল ইনভেষ্টাৰ ইনভেষ্টাৰ মিনছ যোনবোৰ ইনভেষ্টাৰ নতুন যে ষ্টক মাৰ্কেটত নতুন নতুনকৈ ইনভেষ্ট কৰিছে বা নাজানে বিগিনাৰ সেইবোৰ মানুহে কি এইবোৰ ভুল কৰে যে আজি ষ্টক মাৰ্কেট ইনভেষ্ট কৰিছোঁ কালিলৈ মানে কি শ্বেয়াৰৰ প্ৰাইচটো কমি গ'লেও মোৰ বহুত লুজ হৈ থাকোঁ মই সেই শ্বেয়াৰটো খুব বেছি দিলোঁ মানে সেনেকুৱা ভুল কৰাৰ ফলত কি হয় তেওঁলোকে ষ্টক মাৰ্কেটৰ পৰা পইচা জেনেৰেট কৰিব নোৱাৰে তো কোনবোৰ বস্তু কৰিব যে ষ্ট মাৰ্কেটত আপুনি এটা কোম্পানী বাই কৰিলে চেল কৰিলে কিন্তু তাৰ মাজত এটা বস্তু আছে হোল্ড যে আপুনি সেই বস্তুটো যদি কৰিব পাৰে ষ্টক মাৰ্কেটত আপুনি ভালেখিনি পইচা জেনেৰেট কৰিব পাৰিব মই আপোনাক উদাহৰণ এটা দিওঁ যে আপুনি এটা ভাল কোম্পানীত ইনভেষ্ট কৰিছে যোনটো কোম্পানী ফাণ্ডামেণ্টেলৰ পৰা আদি কৰি বেলেঞ্চ শ্বিটৰ পৰা আদি কৰি ফিউচাৰ গ্ৰ'থৰ পৰা আদি কৰি বা বিজনেছৰ পৰা আদি গোটেইখিনি ভাল হৈছে আপুনি গম পাইছে যে এই কোম্পানীটো বিছ বছৰ বা ত্ৰিছ বছৰ পিছত মানে কি দহ বছৰ বিছ বছৰ পিছত মানে কি আপোনাক ভালেখিনি পইচা জেনেৰেট কৰি দিব বা ফিউচাৰত গ্ৰ'থ আছে এনেকুৱা টাইপৰ বিজনেছত ইনভেষ্ট কৰিছে যদি ইনভেষ্ট কৰি আপুনি যদি সেই কোম্পানীৰ শ্বেয়াৰটো যদি হ'ল্ড কৰিব নাজানে হ'ল্ড মানে কি আপুনি কোম্পানীটোত ইনভেষ্ট কৰিছে আপুনি পাহৰি চিছে আপুনি সেনেকুৱা কোম্পানীত ইনভেষ্ট কৰিছে আপুনি ভাবি লওক যে আপুনি আপোনাৰ এক লাখেই হওক বা দহ লাখে হওক আপোনালোকৰ মানে কি বেংকৰ একাউণ্টত থৈছে কাৰণ কি কিয় বেংকৰ একাউণ্টত থোৱা বুলি কওঁ বেংকত আপুনি আমি যে পইচাটো আমাৰ পইচা আনি ছেভ হৈ যায় কিন্তু আপুনি যদি এটা ভাল কোম্পানীত ইনভেষ্ট কৰে কোম্পানীটো বেলেঞ্চ শ্বীট জানে কোম্পানীৰ মেনেজমেণ্ট জানে কোম্পানী ফাণ্ডামেটেল জানে কোম্পানী বিজনেছ জানে সেনেকুৱা কোম্পানীত ইনভেষ্ট কৰাৰ পিছত আপুনি আপোনাৰ পইচা নেকি বেংকত থোৱা বুলিয়ে ভাবিব পাৰে কাৰণ সেনেকুৱা কোম্পানীৰ পইচা কোনোদিনা মৰা নাযায় কাৰণ আপুনি এইটো যে ডিচকাছ কৰি সি কি যেনে ইনভেষ্ট কৰিছে সেইকাৰণে আপোনাৰ পইচা এনেও ছেভ হৈ থাকিল আৰু আপুনি মানে কি বেংকৰ একাউণ্টতো আপুনি এক বছৰ দুবছৰ নহ'লে দহ বছৰ বিছ বছৰৰ পইচা থৈ দিব পাৰে কিন্তু ষ্টক মাৰ্কেটত আপোনাৰ পইচা আনি কিয় নথয় কাৰণ আপোনালোকে ভয় কৰে যে ষ্টক মাৰ্কেটত যদি মোৰ পইচা আনি ডুব যায় আপোনালোকৰ মাইণ্ডছেটত এনেকুৱা প্ৰশ্নসমূহ মানে থকাৰ কাৰণে আপোনালোকে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব নোৱাৰে সেইকাৰণে আপোনালোকে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ পিছত হ'ল্ড কৰিব যে মই আপোনালোকৰ গ'ল্ডেন ৰূল এটা ক'ম মানে কি মানে এটা এটা ইম্পৰ্টেণ্ট কথা ক'ম যে এইটো বস্তু ষ্ট'ক মাৰ্কেটত আপুনি এটা শ্বেয়াৰ কিনিলে কিনাৰ পিছত সেই কোম্পানীৰ শ্বেয়াৰটো যদি আপোনালোকে হোল্ড কৰিব পাৰে বা বহু আপুনি চাপ'জ কমচে কম দহ বছৰ বা বিছ বছৰ যদি আপোনালোকে সেই কোম্পানীৰ শ্বেয়াৰ যদি হোল্ড কৰিব পাৰে এটা ভাল কোম্পানী ফাণ্ডামেণ্টেল চেয়াৰ যদি সেই কোম্পানীটোৰ বিজনেছ গ্ৰোথ থকা কোম্পানীত যদি ইনভেষ্ট কৰি হোল্ড কৰে তেনেহ'লে আপোনালোকে ষ্টক মাৰ্কেটৰ পালে ভালেখিনি পইচা যেনেকৈ কৰিব পাৰিব তো এনেকুৱা টাইপৰ মানে কি আপোনালোকৰ মাইণ্ডছেটটো ল'ব লাগিব মই আপোনালোকক উদাহৰণ দি কওঁ যে ছাপ'জ আপুনি কিবা এটা বস্তু শিকি আছে যদি বস্তুটো শিকি শিকি যদি কালি মানে কি আপোনাৰ কিবা এটা কাম কৰি আছে আপুনি যদি কালিয়ে তাৰ পৰা যদি ফল বিচাৰে বা আপুনি এই কামটো কৰিছে আপুনি মানে দুইদিন পিছতে আপোনাৰ তাৰমানে কি আপোনাৰ সেই বস্তুটোৰ মানে কি ফলটো লাগে তো সেনেকুৱা হ'লে বস্তুটো নহ'ব কাৰণ আপুনি কামটো কৰি আছে বৰ্তমান আপুনি কৰি কৰি শিকি শিকিহে সেই কামটোত পাৰ্গত হ'ব কিন্তু আজি কামটো কৰি কালি যদি আপুনি সেই কামটোত পাৰ্গত হ'ব বিচাৰে বা সেই কামটোৰ পৰা ফলটো বিচাৰে আপোনালোকে নাপাব তো ঠিক তেনেদৰে আপোনালোকৰ ষ্টক আৰু ইনভেষ্ট আজি কৰিছে আজি কৰি আপোনালোকে কমচে কম পাঁচ বছৰ দহ বছৰ বিছ বছৰ আপোনালোকৰ ফিউচাৰৰ গ্ৰ'থ থাকিব লাগিব আৰু আপোনালোকৰ হ'ল্ড কৰিব পৰা মানে কেপাচিটি থাকিব লাগিব মানে কি হ'ল কৰিব পাৰে আপোনালোকৰ মানে কি মাইণ্ডছেট বা আপোনালোকৰ মানে কি মানে আপুনি সেইটো সিমানখিনি ষ্ট্ৰং হ'ব লাগে যদি আপোনালোকে সিমানখিনি ষ্ট্ৰং হয় তেনেহ'লে ইষ্ট' মাৰ্কাৰৰ পৰা আপোনালোকে সঁচাই কৈছোঁ ভালেখিনি পইচা ইনভেষ্ট কৰিব পাৰিব মই এই চেনেলটোত এনেকুৱা মানে কি বহুত ভিডিঅ' আপলোড কৰি থাকোঁ মানে কি আপলোড কৰি থাকিম যদি আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকে ফিডবেকখিনি দি যাব কাৰণ আপোনালোকক যদি মই কিবা এটা বস্তু শিকাব পাৰিছোঁ মোৰো ভাল লাগে কাৰণ কিয় মই আপোনালোকে কিবা এটা বস্তু শিকাইছোঁ মই নিজেই শিকিছোঁ বা মোৰ ইয়াত এই ভিডিঅ'টোত বা এই চেনেলটোত এনেকুৱা কিছুমান ভিডিঅ' দিব পাৰোঁ যোনটোত মোৰো ভুল হ'ব পাৰে কিন্তু আপোনালোকে আপোনালোকে যদি ফিডবেক দিয়ে আপোনালোকে মোক যদি কাৰণ ময়ো সেইখিনি বস্তু ইম্প্ৰুভ কৰিব পাৰিম সেইকাৰণে জীৱনত সদায় আপোনালোকে নিজকে নিজে ইমপ্ৰুভ কৰি যাব যে আপোনাৰ ভুল কোনখিনিত হৈছে আপোনালোকে সেইখিনি বস্তু চাইখিনি যদি ইনভেষ্টতে হওক বা কিবা এটা বস্তু শিকাতে যদি আপোনালোকে নিজকে নিজে ইম্প্ৰুভ কৰি যায় তেনেহ'লে কি আপোনালোকে সদায় ফিউচাৰত গ্ৰ'থ হৈ যাব মানে কি সদায় আপুনি আগবাঢ়ি আগবাঢ়ি যায় দিব ঠিক তেনেকৈ মই যে ক'লোঁ আপোনালোকে ষ্টম মাৰ্কেটত আপোনালোকে কোম্পানী এটা চেয়াৰ বাই কৰাও জানে বাছেল কৰাও জানে কিন্তু আপোনালোকে হ'ল্ড কৰিব পৰা জানে তাৰ ফলত আপোনালোকে ফিউচাৰত যিমানখিনি গ্ৰোথ আপোনালোকৰ হ'ব লগা হৈছিল সিমানখিনি নহয় সেইকাৰণে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰা আগত আমি যিখিনি বস্তু শিকিলোঁ যিখিনি এনালাইজ কৰিলোঁ ক'লোঁ কিন্তু ইনভেষ্ট কৰাৰ পাছত আমি কোনখিনি বস্তু মেইনটেইন কৰি চলিম সেইখিনি বস্তু মেইন যে আমি হ'ল কৰিব লাগিব আৰু ষ্টক মাৰ্কেটত অকল আপুনি মই নহয় বহুত মানুহ ইনভেষ্ট কৰে তেওঁলোকে কি কি ভুল কৰে তেওঁলোকৰ ভুলখিনিৰ পৰা আমি সদায় শিকিব লাগিব মানে কি ছাপচ আপুনি যিখিনি বস্তু ভুল কৰি আপুনি যি ষ্টক মাৰ্কেটখন শিকিলে হয় সেইখিনি বস্তু অলৰেডি বেলেগ মানুহে ভুল কৰি শিকি থৈ গৈছে সেইখিনি বস্তুত আমি যদি ভালকৈ এনালাইজ কৰি ভালকৈ পঢ়ি শুনি যদি ভালকৈ ৰিচাৰ্ছ কৰি যদি আমি জানি লওঁ যে এইখিনিখিনি ভুল কৰিলে মোৰ লুজ হ'ব পাৰে আমি যদি সেইখিনি বস্তু নিজৰ তাৰ নকৰে আমাৰ ৰিস্ক কেপাচিটিটো কমি গ'ল ৰিস্ক কেপাচিটিটিটিটিটিটো কমি গ'ল কমি গ'ল মানে কি আমি আমাৰ কি প্ৰফিট হোৱাৰ বা আমাৰ মানে কি ৰিয়ত ছেকশ্নটো আমাৰ বেছি মানে বেছি পাৰ্চেণ্ট বাঢ়ি গ'ল সেইকাৰণে আমি ষ্ট'ক মাৰ্কেটত ইনভেষ্ট কৰাই ষ্টক মাৰ্কেটতে হওক বা মিউচুৱেল ফাণ্ডে হওক যদি আমি ইনভেষ্ট কৰোঁ আপুনি আমাৰ ৰিক্স কেপাচিটিটো কিমান আমি কম কৰিব পাৰোঁ সেইটোত আমি কি গুৰুত্ব দিব লাগিব আৰু সেইটো গুৰুত্ব দিবলৈ হ'লে আমি সদায় শিকি যাব লাগিব যদি আমি নিশিকোঁ আমি যদি নাজানো ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি কোনো লাভ নাই আৰু মই সদায় মোৰ ভিডিঅ'ত মই কৈছে যে আপোনালোকে যদি ইষ্ট মাৰ্কত ইনভেষ্ট কৰে যদি আপুনি কোম্পানীটোৰ বিজনেছ মডেলটো যদি নাজানে আপুনি সেনেকুৱা কোম্পানীত কোনোদিনে ইনভেষ্ট নকৰিব আপুনি লাগে ষ্টক মাৰ্কেটত পাঁচটাই বা ছয়টা কোম্পানীতে ইনভেষ্ট কৰক যদি আপুনি সেই কোম্পানীকেইটা বিজনেছ মডেল ভালকৈ জানে তেনেহ'লে আপোনালোকে ফিউচাৰত ভালেখিনি পইচা মানে কি জেনেৰেট কৰিব পাৰিব যদি আপোনালোকে হাজাৰটামান মানে হাজাৰটা দহটা বিছটা কোম্পানীত যদি ইনভেষ্ট কৰি থৈ দিয়ে আপুনি যদি তাৰে মানে ফিউচাৰ গ্ৰথথে নাজানে বা বিজনেচে নাজানে তেনেহ'লে আপোনালোকে সেনেকুৱা কোম্পানীত ইনভেষ্ট কৰি কি লাভ আপুনি নাজানে নাজানা বস্তুত আপোনালোকে কোনোদিনা পাৰ্গত হ'ব নোৱাৰে কিন্তু যোনটো বস্তু জানে সেইটো বস্তু যদি আপুনি ইম্প্ৰুভ কৰি শিকি শিকি যায় ভালকৈ আপোনাৰ আপোনালোকে নিজৰ স্কিলখিনি যদি ডেভেলপ কৰি যায় তেনে তেতিয়াহ'লে আপোনালোকে কি মানে সেই কামটোতে আৰু পাৰ্গত হৈ যাব আপোনাককৈ জনা কোনো নাথাকিব সেইকাৰণে জীৱনৰ ক্ষেত্ৰতে হওক বা ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ ক্ষেত্ৰতে হওক কিছুমান বস্তু আমি কি শিকিব লাগিব আৰু কোনবোৰ মিষ্টেক কৰিলে আমি আমাৰ মানে কি মানে কি আমাৰ লুজ হোৱাৰ কেপাচিটিটো আমি কি মানে লুজ হ'ব আৰু সেইবোৰ মিষ্টেক আমি কেনেকৈ এভইড কৰি কেনেকৈ মানে চাইড কৰি আমাৰ ৰিবৰ্ট ছেকশ্যনটো আমি যিখিনি বস্তু শিকিলোঁ সেইখিনি আমি ইম্প্ৰুভ কৰি বা সেইখিনি বস্তু এপ্লাই কৰি কেনেকৈ আমি আগবাঢ়ি যাম সেইটো বস্তুত গুৰুত্ব দিব লাগিব তো এইটো হৈছে অলপ বেছিক টাইপৰ ভিডিঅ' যে আমি ষ্টক মাৰ্কেট কেনেকৈ ইনভেষ্ট কৰিম বাই কৰিম ছেল কৰিম হ'ল্ড কৰিম ইনভেষ্ট কৰিম লং টাৰ্ম ইনভেষ্টমেণ্ট শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট কি যে আপুনি শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট কেনেকৈ কৰিব যে শ্বৰ্ট টাৰ্মত মানে কি এটা কোম্পানীৰ শ্বেয়াৰ কিনিলো মই এক বছৰ বা দুই বছৰৰ পিছত বেছি দিলোঁ বা তোমাৰীৰ শ্বেয়াৰ কিনিলোঁ মই দহ বছৰ বা বিছ বছৰ পিছত মানে কি বেছি দিলোঁ বা হ'ল কৰি ৰাখি দিলোঁ যে ইনভেষ্টমেণ্ট আমি কেনেকৈ কৰিম বা সেইটো বস্তু গুৰুত্ব দিব লাগিব যে আমি বস্তুখিনি যদি ভালকৈ শিকিলোঁ জানিলোঁ ষ্টক মাৰ্কেটতে হওক বা মিউচুৱেল ফাণ্ডতে হওক আমি সদায় কি মানে ছাকচেছফুল সময়েই হ'ম আৰু আমি এজন ছাকচেছফুল ইনভেষ্টৰ কেনেকৈ হ'ম যদি আমি বস্তুবোৰ শিকিব লাগিব আমি যিবোৰ বস্তু ভুল কৰিছোঁ সেইবোৰ ভুলৰ পৰা শিকিব লাগিব আৰু আমাৰ ৰিটেইল ইনভেষ্টাৰে হওক বা কিমান ডাঙৰ ডাঙৰ ইনভেষ্টৰে ভুল কৰে তেওঁলোকে কি কি ভুল কৰিছিল সেইবোৰৰ পৰাও আমি ভাব বস্তুবোৰ শিকি যদি আমি ষ্টম মাৰ্কেটত ইনভেষ্ট কৰি যাওঁ আমি এদিন এটা ছাকচেছফুল ইনভেষ্টাৰ হিচাপে নিজকে নিজে বনাব পাৰিম তো বেলেগ একো নকওঁ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ডেছক্ৰীমত দি ডিছপ্লেমাত ডিছপ্লে' মাৰ দেই বেয়া নাপাব ডিছপ্লেমাত দি দিওঁ যে এই মই কোনো ছেভি ৰেজিষ্টাৰ্ড নহয় আপোনালোকে ষ্টক মাৰ্কেটত যদি ইনভেষ্ট কৰে ভালকৈ জানি শুনি ইনভেষ্ট কৰিব কাৰণ আপোনালোকৰ ল'চটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আৰু প্ৰফিটটো আপোনালোকৰ ওপৰত ডিভেড কৰি ডিপেণ্ড কৰিব যদি আপোনালোকে যদি নাজানি শুনি যদি বস্তু এটাত ইনভেষ্ট কৰে তেনেহ'লে আপোনালোকে প্ৰফিটটো দুদ ইমানেই ল'ছ হ'ব আপুনি মানে কি মানে আপোনাৰ যিমানখিনি কেপিটেল আছিল যিমানখিনি আপোনাৰ পইচা দিল সিমানখিনি নাইকিয়া হৈ থাকিব সেইকাৰণে জানি শুনি ইনভেষ্ট কৰিব আৰু সদায় শিকিব গুৰুত্ব দিওঁ যদি শিকি যায় ইনভেষ্ট কৰে বা নিজকে নিজে ইম্প্ৰুভ কৰাত যদি আপোনালোকে লাগি থাকে বা নিজকে নিজে মানে কি আপোনালোকৰ ইম'চনেই হওক বা আপোনাৰ চাইক'লজি যদি মেইনটেইন কৰি যদি আপোনালোকে চলি যাব পাৰে আপোনালোকে এদিন ছাকচেছফুলেই হ'বই হ'ব ছাকচেছফুল কি জীৱনৰ ক্ষেত্ৰতো হওক বা ষ্টক মাৰ্কেট ইনভেষ্ট কৰাৰ ক্ষেত্ৰতে হওক আপোনালোকে ছাকচেছফুল হ'বই হ'ব তো বেলেগ আপোনালোকৰ আৰু যদি আপোনালোকৰ ডিমেট একাউণ্ট নাই মই ডেছক্ৰিপশ্যনৰ ফাষ্ট কমেণ্টত দি দিছোঁ আৰু ডিমেট একাউণ্ট কি বস্তু যদি আপোনালোকে যে মই কৈ আছোঁ ষ্টক মাৰ্কেট মিউচুৱেল ফাণ্ড তো আপোনালোকে কি কেনেকুৱা ইনভেষ্ট কৰিব যদি ডিমেট একাউণ্ট লাগে ডিমেট একাউণ্টৰ কাৰণে মই এন জি ওৱান ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে ত' তাৰপৰা মানে কি একাউণ্টটো খুলি ল'ব খুলি লৈ ইনভেষ্ট কৰিব আৰু ইনভেষ্ট কৰাৰ আগত জানি শুনি ইনভেষ্ট কৰিব তো বেলেগ আপোনালোকৰ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু কিবা যদি শিকিলে মোক ফিডবেক দিব কাৰণ আপোনালোকে ফিডবেক দিলে মই বস্তুখিনি মানে বুজি পাম যে মোৰ ক'ত ভুল হৈ আছে বা আপোনালোকে কিখিনি বস্তু বুজি পাইছে কোনখিনি বস্তু বুজি পোৱা নাই তেতিয়া ময়ো আপোনালোকক ভাল শিকাবলৈ ভাল পাম আৰু মই নিজেও শিকি যাব পাৰিম তো ভাল লাগে যদি লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব তো নেক্সট ভিডিঅ' লগ পাম তাত থাকিলে বাই